আজি আমি টাই আহোম যৌ বৰ্ষত অসম কামৰূপ মহানগৰ জিলা সমিতি টাই আহোম মহিলা পৰিষদ ফুৰালুং সমাজ সদৌ টাই আহোম আহোমসভা উদ্যোগত আজি আমি গুৱাহাটীৰ কেন্দ্ৰীয়ভাৱে মহাবীৰ লাচিত দিৱস উদযাপন কৰা হৈছে আজি প্ৰথম প্ৰথম দিনা আমাৰ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি মহাবীৰ লাচিত দিৱসটিৰ আয়োজন কৰিছোঁ আৰু আমাৰ এই কাৰ্যসূচীটিৰ আজি প্ৰথম শুভাৰম্ভ কৰা হৈছে আৰু শুভাৰম্ভণি আমাৰ আজি প্ৰথম কাৰ্যসূচী হিচাপে পতাকা উত্তোলন ইতিমধ্যেই পতাকা উত্তোলন কাৰ্যসূচী আমাৰ সমাপ্ত হৈছে পতা পতাকা উত্তোলন কাৰ্যসূচী আমাৰ কাৰ্যকৰী সভাপতি ৰাণা চেতিয়া মৃদুলকৰ ডাঙৰীয়া তেওঁলোকৰদি পতাকা উত্তোলন কাৰ্যসূচী সমাপন হ'ল আৰু গুৱাহাটীৰ বিশিষ্ট ত্ৰিছজন ব্যক্তিৰ যোগেদি আমাৰ এই পতাকা উত্তোলন কাৰ্যসূচী সমাপ্ত কৰা হ'ল গুৱাহাটীৰ সমাজৰ লগত জড়িত বিশিষ্টভাৱে জড়িত ব্যক্তিসকলৰ যোগেদি আজি পতাকা তোলন কাৰ্যসূচী সমাপ্ত কৰা হ'ল ঠিক তাৰ পিছৰ পৰৱৰ্তী হিচাপে আমাৰ মৈদাম তৰ্পণ কাৰ্যসূচী আছিলে মৈদাম তৰ্পণ কাৰ্যসূচী আমাৰ আমাৰ যি আইচিংলাও আইচিংলাও যোগেদি আমাৰ যি মৈদাম তৰ্পণ কাৰ্যসূচী আমি সম্পন্ন কৰা হয় আৰু ঠিক তাৰপিছতে আমাৰ পৰৱৰ্তী কাৰ্যসূচী চাউলুং চুকাফা প্ৰতিমূৰ্তিত মাল্যাৰ্পণ আৰু বন্তি প্ৰজ্বলন এই কাৰ্যসূচীটি আমি সমাপন কৰা হয় আৰু এই কাৰ্যসূচীটি সমাপন কৰে আমাৰ জ্যোতিচিত্ৰ বনৰ উপাধ্যক্ষ সুনীল ৰাজকুৰ ডাঙৰীয়াই তেওঁৰ মাজত উপস্থিত থাকে এই কাৰ্যসূচী সমাপন কৰা হয় আৰু লগতে তাৰ পিছৰ পৰৱৰ্তী কাৰ্যসূচী হিচাপে আমাৰ মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন আৰু মাল্যাৰ্পণ এই কাৰ্যসূচীটো আমি ইতিমধ্যে সমাপন কৰা হৈছে আৰু ৰাণা চেতিয়া ডাঙৰীয়া কাৰ্যকৰী সভাপতি তেখেতে কাৰ্যসূচীটো সমাপন কৰে আৰু আপোনালোকক অৱগত কৰিব বিচাৰোঁ যে আমি লাচিত বৰফুকন দিৱসি বা মহাবীৰ লাচিত বৰফুকনক প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ ক্ষেত্ৰত তেওঁৰ যি অৱদান আছিলে তেওঁ অসমৰ বাবে জাতিৰ বাবে তেওঁ যি ত্যাগ বলিদান তেওঁ বীৰত্ব এই সকলোবোৰ কথা যদি আমি অসমীয়া ৰাইজে মনত থাকক প্ৰতিজন অসমীয়া স্বাভিমান অসমীয়াৰ মাজত মনত থাকক তেওঁলোকে সদায় লাচিত বৰফুকনৰ আদৰ্শৰে আগবাঢ়ি যাওক সেই উদ্দেশ্য কৰি আমি টাইহোম যুৱ পৰিষদ অসম কামৰূপ জিলা সমিতিয়ে মহাবীৰ লাচিত দিৱসটো উদযাপন কৰি আহিছোঁ বিগত বৰ্ষসমূহৰ দৰে এই বছৰো আমি লাচিত দিৱসটো আয়োজন কৰিছোঁ আৰু আজি আমি আপোনালোকক অৱগত কৰিব বিচাৰোঁ যে বীৰ শিৱাজীক যিদৰে প্ৰতিষ্ঠা কৰা হৈছে কিন্তু মহাবীৰ লাচিত বৰফুকনক কিন্তু তেনেদৰে আমি প্ৰতিষ্ঠা কৰিব পৰা নাই সেয়া আমাৰ দুৰ্বলতা বুলি আমি ক'ব লাগিব যিদৰে শিৱাজীক আপোনাৰ ভাৰতবৰ্ষক শিৱাজী মহাৰাজ বুলি ক'লে যেনেকৈ চিনি পায় সকলোৱে পৰিচিত হয় ঠিক তেনেদৰে কিন্তু লাচিত বৰফুকন কিন্তু সমসাময়িক বীৰ আছিলে কিন্তু লাচিত বৰফুকনৰ বাবেই আজি মোগল অসম আমি মোগলৰ অধীনত থকা নাই অকল অসম বুলিয়েই নহয় এই মহীৰ বাবেই আপোনাৰ উত্তৰ পূবৰ যিসমূহ দেশসমূহ আছে কিন্তু এই অসমতেই বাধা দিয়া হ'ল লাচিত বৰফুকনেই শৰাইঘাটত যেতিয়া মোগলক বাধ বাধা দিলে তেতিয়া তাৰ পিছৰ পৰ্যায়ত কিন্তু অসমৰ পৰা হওক বা ছাউথ ইষ্ট এছিয়াৰ ফালে কিন্তু মোগল আৰু আগ্ৰাসন কৰিব নোৱাৰিলে সেইবাবেই আমি এই লাচিত দিৱসটোৱে আমাৰ বাবে খুব মানে প্ৰয়োজন আৰু আমি লাচিতক প্ৰসাৰ কৰাৰ ক্ষেত্ৰত বিচাৰোঁ যে প্ৰতিজন অসমীয়াই প্ৰতিজন অসমীয়াই মহাবীৰ লাচিত বৰফুকনক যাতে জীয়াই ৰাখে আমি তাৰ ৰাখিম আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদিয়েই আমাৰ দুদিনীয়া যি বৰ্ণাঢ্য কাৰ্যসূচী চমুকৈ ৰাইজৰ মাজত আমি আগবঢ়াব বিচাৰিছোঁ আমাৰ আজি এতিয়া পৰৱৰ্তী কাৰ্যসূচী হিচাপে আমাৰ কম্পিটিশ্যন আছে আমাৰ যি প্ৰতিযোগিতাসমূহ আছে আমাৰ প্ৰতিযোগিতাসমূহ আছে আৰ্ট আৰ্ট কম্পিটিশ্যন আছে ঠিক তেনেকৈ গান কম্পিটিশ্যন আছে ডান্সৰ কম্পিটিশ্যন আছে প্ৰতিযোগিতা আছে আৰু তাৰপিছত উচ্চৰ কাৰ্যসূচী হিচাপে আমাৰ আছে সন্ধিয়া পাঁচ বজাৰ পৰা সন্ধিয়া পাঁচ বজাত আমাৰ ইয়াত যি আমাৰ মাংগলিক অনুষ্ঠান বানফি আৰু দামফি আমাৰ আয়োজন কৰা হৈছে এই মাংগলিক অনুষ্ঠানটি আমাৰ নেতৃত্ব প্ৰদান কৰিছে কেন্দ্ৰীয় মন্ত্ৰী কেবিনেট মন্ত্ৰী মাঞ্চ যোগেন মোহন ডাঙৰীয়াই তেওঁ নিজেই থাকিব অনুষ্ঠানটোত তেওঁ নিজেই উদ্যোক্তা হয় এই অনুষ্ঠানটি আৰু তেওঁ আমাৰ উদযাপন সমিতিৰো সভাপতি হয় তেখেত এই অনুষ্ঠানটি সম্পূৰ্ণৰূপে তেওঁৰ নেতৃত্বৰ লগতে আমাৰ গুৱাহাটী যি ফুৰালুং সমাজ আছে তেওঁলোক থাকিব আৰু এই অনুষ্ঠানটিত আমাৰ বিশেষ ব্যক্তিসকল এই স্থানীয় সাংসদ স্থানীয় বিধায়ক তেওঁলোক উপস্থিত থাকিব আমাৰ মাংগলিক অনুষ্ঠানটিত আৰু পিছৰ পৰ্যায়ত অহাকালিলৈ আমাৰ কাৰ্যসূচী হিচাপে আছে ৰাতিপুৱা ন বজাত পুৱা চাৰে ন বজাত আমাৰ শোভা কেন্দ্ৰীয় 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 টাই আহোম যুৱসত কেন্দ্ৰীয় সমিতিৰ পতাকা উত্তোলন কাৰ্যসূচী আৰু কাৰ্যসূচীৰ পাছতে আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আমাৰ বাৰেৰহণীয়া এক সাংস্কৃতিক শোভাযাত্ৰা আয়োজন কৰা হৈছে মিলা প্ৰীতি যি আমাৰ স্বৰ্গদ চুকাফাই যি আমাৰ নীতি আদৰ্শ দেখা গৈছিলে বিভিন্ন জাতি জনগোষ্ঠীৰ তাত এক সাংস্কৃতিক শোভাযাত্ৰা হ'ব আৰু তাৰপিছতে আমি আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ আমাৰ যি মহাবীৰ লাচিত বৰফুকন বঁটা প্ৰদান অনুষ্ঠান এইবাৰ আমি লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতা ডাঙৰীয়াক দুহেজাৰ চৌব্বিছ বৰ্ষৰ মহাবীৰ লাচিত বৰফুকন বঁটাৰে সন্মানিত কৰিব বিচাৰিছোঁ এই বঁটা প্ৰদান অনুষ্ঠানটি আমাৰ থাকিব তাই আহোম যুৱ পৰিষদ অসম আমি দুহেজাৰ বাৰ চনত আমি এটা চিন্তা কৰিছিলোঁ বিশেষকৈ অসমীয়া জাতিৰ যি এক ছবিমান লাচিত বৰফুকন তেখেতৰ দিৱসটি আমি খুব উদযাপন মানে উলহ পালৰ উদযাপন কৰিবলৈ আমি থিৰ কৰিছিলোঁ সেয়ে সেইবাৰ লগতে আমি চিন্তা চৰ্চা কৰা হৈছিলে যে এটা আমি তাৰ লগত বঁটাও দিম আৰু সেই চিন্তা কৰি আমি সেইবাৰ প্ৰথমবাৰ আমাৰ এছ কে সিনহা গভৰ্ণৰ আছিলে তেখেতক তেখেতক আমি বঁটাটো দিছিলোঁ তাৰ পৰা আমি ক্ৰমান্বয়ে যিবিলাক লাচিতৰ লগত যেনে ধৰক ধৰক তেওঁৰ লগত তেওঁলোকক তুলনা কৰিব তেনেকুৱা ব্যক্তিবিলাকক আমি ক্ৰমান্বয়ে তেতিয়াৰ পৰা আমি এই বঁটাটো দি আহিছোঁ এইবাৰো ঠিক আমি এইবাৰ আমাৰ অসমৰে আমাৰ নৰ্থ ইষ্টৰ এজন সু সন্তান ৰাণা প্ৰতাপ কলিতা তেখেতকো আমি এই বঁটাটো প্ৰদান কৰিছোঁ এইবাৰ আৰু ইতিমধ্যে আমাৰ কৈছে আমাৰ মুখপাত্ৰ গণকানুগা উদযাপন সম্পাদক তেখেতক গোটেইখিনি কৈছেই কিন্তু আকৌ মই পুনৰ অনুৰোধ কৰিছোঁ যে এই লাচিত দিৱসটি যাতে প্ৰত্যেকজন অঞ্চলে প্ৰত্যেক অসমৰ প্ৰত্যেকটো অঞ্চলতে পাতে কাৰণ লাচিত বৰফুকনৰ কাৰণে আজি আমি জীয়াই আছোঁ আজি যে আমি যিটো টাইটুল লৈছোঁ এই টাইটুলটো কিন্তু লাচিত বৰফুকনৰ কাৰণে আছে নহ'লে কিন্তু এইটো টাইটল আমাৰ লাচিত বৰফুকনে যদি সেই টাইমত যদি বীৰ বিক্ৰমে যদি মোগলক নহৰুৱালহেঁতেন তেতিয়াহ'লে হয়তো আমি আজি অসমীয়া জাতি বুলি ক'বলৈ গৌৰৱে আমি ক'ব নোৱাৰিলোঁহেতেন গতিকে সেই অসমীয়া জাতি যদি আপোনাক প্ৰকৃত ভাল পায় তেতিয়াহ'লে প্ৰত্যেকটো অঞ্চলতে লাচিত দিৱস উদযাপন কৰক আৰু প্ৰত্যেকখন ঘৰত লাচিত দিৱসৰ দিনা এটা একচিকৈ বন্তি প্ৰতোলন কৰে তাৰ বাবে আমি অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ নাই আমি প্ৰত্যেক বছৰত তাই আহোম যুৱ পৰীক্ষা আৰু কামৰূপ ডিষ্ট্ৰিক্ট জিলা দুহেজাৰ বাৰ চনৰ পৰা কামৰূপ জিলাৰ সৌজন্যত আমি টাইপাৰ যেতিয়া আমাৰ চেণ্ট্ৰেল কমিটীয়ে আমাক কিছুমান ভাগ কৰি দিয়ে আৰু চেণ্ট্ৰেল ঠিক কামৰূপ জিলাই এই বঁটাটো কেন্দ্ৰীয়ভাৱে আমি ইয়াত অনুষ্ঠিত কৰোঁ আমি টাই আহোম যৌ পৰিষদ আমি চাৰিশ দুই সংখ্যক জন্ম জয়ন্তী উপলক্ষে কেন্দ্ৰীয় সমিতিৰ আহ্বানত টাই আহোম যৌ পৰিষদ টাই আহোম মহিলা পৰিষদ ফুৰালুং সমাজ আৰু সদৌ গুৱাহাটীবাসী ৰাইজৰ সহযোগত আমি দুদিনীয়াকৈ এই কাৰ্যসূচীটো আমি লাচি মহাবীৰ লাচি দিৱস উদযাপন কৰিবলৈ আৰম্ভ কৰিছোঁ এই মহাবীৰ লাচিত বিগত আমি বাৰ চনৰ পৰা দি আহিছোঁ বিগত বৰ্ষবোৰৰ দৰেও এই বছৰো আমি লাচিতৰ লগত সংগতি ৰাখি লাচিতৰ দৰে এজন প্ৰতাপী ব্যক্তি বিচাৰি উলিয়াই তেওঁক আমি লাচিত বঁটাৰে সন্মানকৃত কৰিবলৈ আমি আগবাঢ়িছোঁ আৰু এই বৰ্ষৰ বাবে আমি প্ৰাক্তন লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাক আমি বঁটা প্ৰদান কৰিম কালিলৈ কালিলৈ দিনৰ প্ৰায় চাৰে এঘাৰ বজাত এখিনি মুকলি সভাত তেওঁক ই বঁটাটো আমি প্ৰদান কৰিম তেওঁ যিহেতু আমাৰ অসমীয়া সমজাতৰ দৃঢ় আৰু একাগ্ৰতাৰে তেওঁৰ কৰ্মনিষ্ঠাৰে ভাৰতীয় সেনাৰ যি এখন প্ৰবল আৰু পৰাক্ৰমী বীৰ আছিলে তেওঁ ভাৰতীয় সেনাৰ লগতে মানে ভাৰত মাতৃক দেশ বিদেশৰ প্ৰান্তে প্ৰান্তে বিভিন্ন জেগাত আমাৰ মাতৃভূমিক আমি স্বীকৃতি দিলে তেওঁ বিভিন্ন ৰেজিমেণ্টত তেওঁ কাম কৰিছে সেই হেতুকে তেওঁক এজন আমি উচ্চ পদস্থ বিষয়া হিচাপে আৰু তেওঁক এজন যোগ্য ব্যক্তি হিচাপে আমি এইবাৰ লাচিত বঁটাটো প্ৰদান কৰিবলৈ আমি আগবাঢ়িছোঁ তাৰ উপৰিও আমি বিভিন্ন প্ৰতিযোগিতা আমি ৰাখিছোঁ প্ৰতিযোগিতাত আমি বিশেষকৈ সংগীত প্ৰতিযোগিতা অনলাইন সংগীত প্ৰতিযোগিতা অনলাইন নৃত্য প্ৰতিযোগিতা আৰু এতিয়া অফলাইন চিত্ৰাংগন প্ৰতিযোগিতা আমি ৰাখিছোঁ যিহেতুকে আমি সমাজৰ আগত বা সমাজৰ যিখিনি ছাত্ৰ সমাজৰ আগত লাচিতক কোনো লাচিত আছিলে দেশ মাতি সহায় কৰিবলৈ আমি লাচিতক আমি জনাৰ কাৰণে এটা প্ৰয়াস আৰু প্ৰচেষ্টা আমি হাতত লৈছোঁ আৰু সেইটোকে অসম চৰকাৰে বিভিন্ন পদক্ষেপ হাতত লৈছে যদিও কিন্তু পাঠ্যক্ৰমবিলাকত আমাৰ লাচিতক কিন্তু কেতিয়াবা খুব কম হয় পাঠ্যক্ৰমবিলাকত লাচিতৰ নাম উল্লেখ থকা নাযায় বিভিন্ন বুৰঞ্জীবিলাকত আমি লাচিত বুৰঞ্জী মানে বিষয়ে ভাৰতৰ বিভিন্ন ৰাজ্যবিলাকত বা ভাৰতৰ বাহিৰে বিভিন্ন দেশবিলাকত যেনে আমাৰ লাচিত এজন যে প্ৰতাপী বীৰ আছিলে তেওঁ এখন মানে তেওঁক আমি এজন অসমৰ মানে ফ্ৰীডম ফাইটাৰ বা তেনেকুৱা ফাইটাৰ হিচাপে তেওঁক আমি স্থাপন কৰিব বিচাৰোঁ আৰু সেইটো কাৰণে আমি এটা প্ৰয়াস আমি এইটো ক্ষুদ্ৰতম প্ৰয়াস এই প্ৰয়াসটো কিন্তু আমি আগলৈকে বা অদূৰ ভৱিষ্যতলৈকে এই প্ৰয়াসটো আমি আগত ৰাখি যাম আৰু চলাই লৈ গৈ থাকিম চৰকাৰক এটাই আহ্বান চৰকাৰেতো চৰকাৰে তেওঁলোকে এই চৌব্বিছ নৱেম্বৰ দিনটোতে তেওঁক মহাবীৰ লাচিতক মনত ৰাখিলে নহ'ব প্ৰত্যেকটো দিনেই লাচিতৰ নিচিনা এজন ব্যক্তি বা ব্যক্তিত্ব সৃষ্টি কৰিব পৰা বা জাগুত কৰিব পৰা এজনী ব্যক্তিত্ব মানে বনাই আনিব লাগিব তেওঁলোকৰ নিচিনা ফাউণ্ডেশ্যন বনাব লাগে একেদিনাখনে লাচিত হৈ নাযায় বা চৌবিছ নৱেম্বৰতে আমি লাচিতক বিচাৰি থাকিলে নহ'ব প্ৰত্যেকটো দিনতে তিনিশ পয়ষষ্ঠি দিনতে যে লাচিত পাব পাৰে সেই কথাটো কিন্তু চৰকাৰে মনত ৰখা উচিত আৰু পাঠ্যক্ৰমবিলাকত লাচিতৰ কৰ্মৰাজিৰ বিষয়ে বা অন্যান্য বীৰ বিৰঙ্গাহঁতৰ কৰ্মৰাজিৰ বিষয়ে কিন্তু উল্লেখ কৰাটো আমি অতুল বাঞ্চনীয় বুলি আমি ভাবোঁ মহাবীৰ লাচিত বৰফুকনৰ আজি জন্ম জয়ন্তী আৰু এই জন্ম জয়ন্তী দিনটিত টাই আহোম যুৱ পৰিষদকে আদি কৰি বিভিন্ন মহিলা পৰিষদ বিভিন্ন টাই আহোম সংগঠনে দুদিনীয়াকৈ আমাৰ এই জ্যোতিষ চিত্ৰবনৰ চৌহদত বিজনাক সোঁৱৰি শ্ৰদ্ধাঞ্জলি জনাই লাচিত দিৱস উদযাপন কৰিব লৈছে আৰু এই লাচিত দিৱসৰ শুভাৰম্ভ হিচাপে পতাকা উত্তোলনত আমি ভাগ ল'লোঁ আমি এই পবিত্ৰ দিনটোত অসমৰ সমূহ ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ লাচিত বৰপিখনৰ এজন ভাৰতৰ অসমৰে নহয় ভাৰতৰ এজন বীৰ বুলি কোৱা হয় তেওঁক বিশ্ববীৰ বুলি কোৱা হয় এইকাৰণেই যে সেই সময়ৰ ভাৰতৰ আটাইতকৈ শক্তিশালী সম্ৰাট ঔৰংজেৱৰ সেনাপতি ৰামসিংহক তেওঁক পৰাজিত কৰি গোটেই মানাহ নদীলৈকে খেদাই ভা অসমৰ সাৱভৌমত্ব সুৰক্ষাত দিছিল অসমৰ জাতীয় স্বকীয়তা অসমৰ বিৰত গোটেই বিশ্বক তেখেতৰ বিজয়ে জাতিটোক সুৰক্ষিত কৰিছিল গতিকে এই মহাবীজনাৰ আজি এই পবিত্ৰ দিনটোত আমি তেখেতক সদায় সোঁৱৰিছোঁ আৰু অসমবাসী ৰাইজক শুভেচ্ছা জনাইছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক double 0 ottawa seven zero double nine zero one seven double nine zero number